স্বাগতম জনাইছো আজি আমি পুংজনন কোষৰ গঠন বৃদ্ধি আৰু বিকাশ কেনেদৰে হ'ব পাৰে তাৰ বিষয়ে আমি আলোচনা কৰিবলৈ লৈছো ইয়াৰ আগৰটো ভিডিঅত আমি পুংৰেণুৰ কেনেদৰে সৃষ্টি বৃদ্ধি আৰু বিকাশ হয় সেই বিষয়ে আমি কিছু কথা আলোচনা কৰিছিলো আজি আমি পুংৰেণুৰ পৰা পুংজনন কোষৰ গঠনৰ প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰিম আৰু এই গোটেই প্ৰক্ৰিয়াটো মেল গেমেটোজেনেসিস বা মাইক্ৰোগেমেটোজেনেসিস বুলি কোৱা হয় আমি ইয়াৰ আগৰটো ভিডিঅত পুংজনন কোষৰ কেনেদৰে সৃষ্টি হয় বা কেনেদৰে বিকাশ হয় সেই বিষয়ে আলোচনা কৰোতে গম পাইছিলো যে প্ৰতিটো পৰাগৰেণু বা পুংৰেণু দেখাত ডিম্বাকৃতি বা ঘূৰ্ণীয়া আকৃতিৰ হ'ব পাৰে আৰু প্ৰত্যেকটো পৰাগৰেণু চিত্ৰত দেখুৱাৰ দৰে দুখন আৱৰণে আবৃত হৈ থাকে বাহিৰ ফালে থকা আৱৰণখনক কোৱা হয় ৰেণু বহিস্থক আৰু ভিতৰ ফালে থকা আৱৰণখনক কোৱা হয় ৰেণু অন্তস্থক আৰু বাহিৰ ফালে যিখন আৱৰণ থাকে ই কাঁইটিয়া বেৰযুক্ত হয় আৰু ভিতৰ ফালে থকা আৱৰণখন পাতল হয় আৰু ই চেলুলোজ জাতীয় পদাৰ্থৰে গঠিত হয় আৰু বাহিৰ ফালে থকা যিখন আৱৰণ থাকে তাত কিছুমান ৰন্ধ্ৰ সদৃশ বিন্ধা দেখিবলৈ পোৱা যায় আৰু এই ৰন্ধ্ৰবিলাকক অংকুৰ ৰন্ধ্ৰ বুলি কোৱা হয় আৰু প্ৰত্যেকটো পৰাগৰেণু বা পুংৰেণুৱে একোটা গাইগুটীয়া কোষ হিচাপে কাম কৰে আৰু ইয়াৰ ভিতৰত কোষপৰশ থাকে কোষপৰশৰ ভিতৰত এটা কোষকেন্দ্ৰ থাকে আৰু তাৰ ভিতৰত এটা আমি ভেকুৱল দেখিবলৈ পাম যেতিয়া পৰাগধানী এটা পূৰ্ণত অৱস্থা প্ৰাপ্ত হয় বা যেতিয়া পৰাগৰেণুসমূহ পূৰ্ণত অৱস্থা প্ৰাপ্ত হয় তেতিয়া পৰাগধানীৰ বেৰ ফাটি ইহঁত বাহিৰলৈ ওলাই আহিব পাৰে পৰাগধানী বিভক্ত হোৱাৰ সময়ত পৰাগথলীৰ মাজত থকা বেৰখন ধ্বংস হৈ যায় আৰু ফলত দুটাহে থলি দেখিবলৈ পোৱা যায় আমি সকলোৱে জানো যে চাৰিটা পৰাগথলী দেখিবলৈ পোৱা যায় সাধাৰণতে কিন্তু যেতিয়া ই মেচিউৰ অৱস্থা প্ৰাপ্ত হয় যেতিয়া পৰাগৰেণুসমূহ পূৰ্ণত অৱস্থা প্ৰাপ্ত হয় তেতিয়া পৰাগথলীৰ মাজত থকা বেৰকিখন ভাগি যায় আৰু তাৰ ফলত আমি দুটা থলি দেখিবলৈ পাম আৰু পৰাগৰেণুসমূহে যিহেতু টেপেটাম কোষসমূহৰ পৰা খাদ্য সংগ্ৰহ কৰে আৰু অত্যাধিক খাদ্য সংগ্ৰহ কৰাৰ ফলত টেপেটাম কোষসমূহ শুকাই যায় আৰু পৰাগধানীৰ যিবিলাক ৱাল থাকে যিবিলাক বেৰ থাকে তাত থকা ষ্টমিয়াম কোষসমূহ পাতল বেৰেৰে আবৃত হৈ থাকে আৰু সেই পিনি দিয়ে সেই পৰাগৰেণুসমূহ ওলাই অহাত অধিক সুবিধা হয় আৰু তাৰ পৰাই ওলাই আহি পৰাগৰেণুসমূহ গৰ্ভপত্ৰত থকা গৰ্ভমুণ্ডত পৰি পুংজনন কোষৰ বিকাশৰ পৰৱৰ্তী প্ৰক্ৰিয়া চলাই নিয়ে এতিয়া উদ্ভিদ বিজ্ঞানৰ যিটো শাখাত পৰাগৰেণুৰ বিষয়ে অধ্যয়ন কৰা হয় তাক পেলিনলজি বুলি কোৱা হয় আৰু এই পৰাগৰেণুসমূহ আমাৰ মানুহৰ বাবে উপকাৰো সাধন কৰে আৰু অপকাৰো সাধন কৰে পৰাগৰেণুৱে মানুহৰ শ্বাস প্ৰশ্বাসজনিত বেমাৰ সৃষ্টিত অৰিহণা যোগায় যিহেতু ইহঁতি বায়ুমণ্ডলত পোৱা যায় আৰু যেতিয়া ই মানুহৰ সংস্পৰ্শলৈ আহে বা মানুহৰ শৰীৰত প্ৰৱেশ কৰে তেতিয়া কি এলাৰ্জি বা হাঁফানি আদি বেমাৰৰ সৃষ্টি কৰিব পাৰে অন্যহাতে পৰাগৰেণুসমূহে অত্যাধিক পৰিমাণে পৰিপুষ্টি বহন কৰি ৰাখে আৰু সেয়েহে আমি ইয়াক টেবলেট হিচাপে বা চিৰাপ হিচাপে আমি গ্ৰহণ কৰোঁ এতিয়া পৰাগৰেণুৰ বিস্তাৰণৰ প্ৰধান কাম হৈছে ফুলৰ গৰ্ভমুণ্ডত প্ৰৱেশ কৰি পুংজনন কোষৰ বিকাশ ঘটোৱা পৰাগধানী যেতিয়া ফাটি ওলাই আহে তাৰ পৰা কি হয় পৰাগৰেণুসমূহ ওলাই গৈ গৰ্ভমুণ্ডত প্ৰৱেশ কৰি পুংজনন কোষৰ বিকাশ ঘটোৱা হৈছে ইয়াৰ প্ৰধান কাম আৰু এই সময়ছোৱাত পুংৰেণুটো বাছি থকাটো অত্যন্তই জৰুৰী পৰাগৰেণু এই বাছি থকাৰ ক্ষমতাকে পোলেন ভায়াবিলিটি বুলিও কোৱা হয় আৰু এই বাছি থকা ক্ষমতা বা এই বাছি থকা সময়কাল প্ৰত্যেক উদ্ভিদ প্ৰজাতিৰ বাবে বেলেগ বেলেগ হ'ব পাৰে উদাহৰণস্বৰূপে আমি যদি ধান ঘেঁহু আদি শস্যৰ কথা কওঁ তেতিয়াহ'লে এইবোৰ পৰাগধানীৰ পৰা ওলোৱাৰ পিছত মাত্ৰ 30 মিনিট সময়হে সিহঁতি জীয়াই থাকিব পাৰে আনহাতে লেগুমিনেচি বা মাহজাতীয় যিবিলাক শস্য বা চোলানেচি বেঙেনা জলকীয়া আদি গোটৰ পৰাগৰেণু কেইবামাহ পৰ্যন্ত বাচি থাকিব পাৰে আৰু আজিকালি কি হয় পৰীক্ষাগাৰত বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰাবৰ বাবে পৰাগৰেণুবিলাক অত্যাধিক পৰিমাণে প্ৰয়োজনীয় হয় বিশেষকৈ যিবিলাক ক্ৰপ ব্ৰিডিং প্ৰগ্ৰেমবিলাক কৰা হয় বা হাইব্ৰিড যিবিলাক প্ৰজাতি উলিয়াবৰ কাৰণে পৰাগৰেণুসমূহ পৰীক্ষাগাৰত সঞ্চয় কৰি ৰখাটো অত্যাধিক প্ৰয়োজন হয় আৰু সেয়েহে ইহঁতক লিকুইড নাইট্ৰজেনত -196 ডিগ্ৰী চেলচিয়াছ উষ্ণতাত পৰাগৰেণুসমূহ বহু দিনলৈ সঞ্চয় কৰি থোৱা হয় এতিয়া আহোঁ পুংজনন কোষৰ গঠন আৰু বিকাশৰ মূল প্ৰক্ৰিয়াটোলৈ আৰু এইটো আমি বুজিবলৈ সুবিধা হোৱাৰ কাৰণে দুটা প্ৰক্ৰিয়াত ভাগ কৰি লৈছোঁ পৰাগযোগ সংঘটিত হোৱা আগৰ প্ৰক্ৰিয়া আৰু পৰাগযোগ সংঘটিত হোৱা পিছৰ প্ৰক্ৰিয়া হিচাপে
আমি পৰাগযোগ সংঘটিত হোৱা আগৰ প্ৰক্ৰিয়াত আমাৰ পৰাগৰেণুটোক কেনেদৰে পুংজনন কোষলৈ বিকাশ লাভ কৰিব বা কেনেদৰে বৃদ্ধি ঘটায় সেই বিষয়ে আমি আলোচনা কৰিম। এতিয়া পুংৰেণুটো হৈছে উদ্ভিদৰ লিংগধৰ জনুৰ প্ৰথম কোষ। যেতিয়া এই পৰাগথলীৰ ভিতৰত বিকাশ হ'বৰ আৰম্ভ কৰে তাক কোৱা হয় প্ৰিকচিয়াছ দশা। পৰাগযোগৰ আগৰ পৰিঘটনা এইটো। আৰু নতুনকৈ গঠন হোৱা পুংৰেণুটোৰ কোষপৰশ ঘন থাকে। আমি যদি চিত্ৰত চাওঁ তেতিয়াহ'লে দেখিম যে এটা পুংৰেণু দেখুওৱা হৈছে চিত্ৰ 8 আৰু ই কি হয় অত্যাধিক পৰিমাণে ঘন কোষপৰশেৰে গঠিত হৈছে আৰু ইয়াৰ ভিতৰত এটা কোষ কেন্দ্ৰ আছে আৰু সেই কোষ কেন্দ্ৰটো আমি চিত্ৰ যদি চাওঁ তেতিয়া দেখিম যে কোষটোৰ ভিতৰত এটা ভেকুৱল সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই ভেকুৱলটোৱে কোষ কেন্দ্ৰটো তাৰ পৰিধিৰ ফালে ঠেলি লৈ গৈছে। আৰু ইয়াৰ পিছৰ ষ্টেজটো যদি আমি চাওঁ চি ষ্টেজত দেখিম যে কোষটো দুটা ভাগত বিভক্ত হৈ গৈছে। তাৰ এটা কোষ চিত্ৰ ডিত যদি চাওঁ আমি দেখিম যে তাৰ এটা কোষ ডাঙৰ হৈ গৈছে আৰু আনটো কোষ পৰিধিৰ ফালে থকা কোষটো সৰু আছে। এই ডাঙৰ কোষটো কোৱা হ'ব দৈহিক কোষ বা নলিকা কোষ। ইংলিছত ইয়াক ভিজিটিভ চেল বা টিউব চেল বুলি কোৱা হয়। আৰু বেৰৰ কাষতে যিটো সৰু কোষ লাগি আছে তাক কোৱা হ'ব জননক্ষম কোষ বা জেনেৰেটিভ চেল। চিত্ৰটো আমি আকৌ এবাৰ মন কৰিছোঁ। চিত্ৰ 8 দেখুৱাইছে যে এটা পৰাগৰেণু দেখুওৱা হৈছে। পৰাগৰেণুৰ ভিতৰত ঘন চাইটোপ্লাজম আছে বা ঘন কোষপৰশেৰে আবৃত হৈ আছে। তাৰ ভিতৰত এটা কোষ কেন্দ্ৰ আছে আৰু কোষ কেন্দ্ৰটোৰ গাতে এটা ভেকুৱল লাগি আছে আৰু ভেকুৱলটোৱে কি কৰিছে কোষটোক পৰিধিৰ ফালে ঠেলি দিছে। ফলত ই বহিস্থকৰ ফালে গৈছে আৰু ইয়াৰ পিছত কি হৈছে কোষটো দুটা ভাগত ভাগ হৈ গৈছে। এটা ডাঙৰ ভাগ হৈছে আৰু ডাঙৰ ভাগটোক কোৱা হৈছে বা ডাঙৰ কোষটোক কোৱা হৈছে দৈহিক কোষ বা নলিকা কোষ। ইংলিছত ইয়াক ভিজিটিভ চেল বা টিউব চেল বুলি কোৱা হৈছে। আৰু বেৰৰ কাষতে এটা সৰু কোষ লাগি আছে আৰু ইয়াতো কোৱা হৈছে জননক্ষম কোষ বা জেনেৰেটিভ চেল। বেছিভাগ উদ্ভিদতে এই অৱস্থাতে পৰাগৰেণু আহি গৰ্ভমুণ্ডত পৰেহি। এই দুই ধৰণৰ কোষ থকা অৱস্থাতে কি হয় পৰাগৰেণু আহি গৰ্ভমুণ্ডত পৰেহি। ইয়াৰ পিছৰ প্ৰক্ৰিয়াটো আমি যদি চাওঁ তেতিয়া পৰাগযোগ সংঘটিত হোৱাৰ পিছৰ প্ৰক্ৰিয়াটো যদি চাওঁ আমি দেখিম যে পৰাগযোগৰ ফলত পুংৰেণু গৰ্ভমুণ্ডত পৰে আৰু পৰাগৰেণুৱে পানী শোষণ কৰি ফুলি উঠে। পৰাগযোগৰ ফলতে পুংৰেণু আহি গৰ্ভমুণ্ডত পৰেটো আমি সকলোৱে জানো আৰু ইয়াত থকা পানী শোষণ কৰি পৰাগৰেণুটো অলপ উফন্দি উঠে বা ফুলি উঠে। গৰ্ভমুণ্ডৰ ওপৰত পৰাগৰেণু অংকুৰিত হয়। অংকুৰৰ সময়ত কোষ কেন্দ্ৰ দুটা পৃথক কৰি ৰখা বেৰখন নোহোৱা হয়। আমি যদি আকৌ চিত্ৰটো যদি মন কৰোঁ তেতিয়া দেখিম যে অংকৰণৰ সময়ত কোষ কেন্দ্ৰ দুটা পৃথক কৰি যিখন বেৰ থাকে সেই বেৰখন নোহোৱা হৈ পৰে আৰু বহিস্থকত থকা ৰন্ধ্ৰ এটাইদি অন্তঃস্থকটো নলী আকাৰে ওলাই আহে। আমি যদি চিত্ৰ যদি F2 চাওঁ তেতিয়াহ'লে আমি খুব ধুনীয়াকৈ দেখিম যে কি যিখন বহিস্থক আছে বহিস্থকত অসংখ্য অংকুৰৰ ৰন্ধ্ৰ দেখিবলৈ পোৱা যায়। সেই ৰন্ধ্ৰ ভেদ কৰি অন্তঃস্থকখন বাহিৰলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু এই নলীয়েদি ৰেণুত থকা কোষপৰশৰ লগতে নলিকা কোষ কেন্দ্ৰটো আৰু জননক্ষম কোষ কেন্দ্ৰটো বাঢ়ি অহা দেখিবলৈ পোৱা গৈছে। নলিকা কোষ কেন্দ্ৰটো আৰু জননক্ষম কোষ কেন্দ্ৰ দুয়োটাই আমি আগবাঢ়ি অহা দেখিছোঁ। এতিয়া নলিকা কোষ কেন্দ্ৰটো গৰ্ভাশয়ৰ ওচৰ পোৱাৰ আগতে জননক্ষম কোষ কেন্দ্ৰ দুটা ভাগত ভাগ হয়। যেতিয়া ই নলিকা আকাৰে বৃদ্ধি হৈ যেতিয়া সি গৰ্ভাশয়ৰ ওচৰত পাবহি যেতিয়া নলিকা কোষ কেন্দ্ৰটো গৰ্ভাশয়ৰ ওচৰ পায়হি তেতিয়া জননক্ষম কোষ কেন্দ্ৰটো দুটা ভাগত ভাগ হৈ যায় আৰু এই বিভক্ত হৈ যোৱা কোষ কেন্দ্ৰ দুটাই হৈছে পুংজনন কোষ। আৰু পৰাগৰেণুৰ পৰা জনন কোষ গঠন হোৱা এই পৰিঘটনাটোকে কি বুলি কোৱা হয় পুংজনন কোষৰ গঠন প্ৰক্ৰিয়া বা মেল গেমেটজেনেচিছ বা মাইক্ৰগেমেটজেনেচিছ বুলি কোৱা হয়। ইয়ে আছিল পুংজনন কোষৰ গঠন প্ৰক্ৰিয়া। এতিয়া মই কেইটামান তিনিটা প্ৰশ্ন ইয়াত তোমালোকক ৰাখিছোঁ। তোমালোকে যদিহে ভিডিঅ'টো চাই যদি বুজি পালা তেতিয়াহ'লে এই প্ৰশ্নকেইটা কমেণ্ট কৰি জনাবা। 1 নম্বৰ প্ৰশ্নটো হৈছে সপুষ্পক উদ্ভিদৰ কোনটো অংশত পুংজনন কোষৰ বিকাশ হয়। দ্বিতীয়টো দিছে বিকাশৰ পৰ্যায়ক্ৰমে তলত দিয়া সংজ্ঞাবোৰ সজোৱা। পুংৰেণু, ৰেণুজনন কোষ, ৰেণু চতুষ্টয়, পুংৰেণু মাতৃকোষ, পুংজনন কোষ এইকেইটা দিয়া হৈছে। আৰু 3 নম্বৰ প্ৰশ্ন দিছে যে পৰাগৰেণুৰ বহিস্থক এক্সাইনত কিছুমান ৰন্ধ্ৰ থাকে আৰু এই ৰন্ধ্ৰবিলাকক কি বুলি কোৱা হয়।
আজিলৈ ইমানে ধন্যবাদ।